হয় অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শর্মাই অসমৰ 355 খন বিদ্যালয় প্ৰাদেশিকিত ঘোষণা কৰিলে দৰঙৰ 14 খন বিদ্যালয় ইতিমধ্যে আবেদন কৰিছিল কিন্তু এখন বিদ্যালয়ে মাথো প্ৰাদেশিকিত ঘোষণা কৰিলে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শর্মাই মই উপস্থিত আছো মঙ্গলদৈ বিদ্যালয় পৰিদৰ্শক কাৰ্যালয়ৰ সন্মুখত আৰু আসাম আমি শিক্ষক দেখুৱাইছো এই সকলো হৈছে অপ্ৰাদেশিক বিদ্যালয়ৰ শিক্ষক আৰু তেখেতসকলে আজি অসন্তুষ্টি প্ৰকাশ কৰিছে যে তেখেতসকলৰ বিদ্যালয় আচলতে অন্তৰ্ভুক্ত হ'ব লাগিছিল প্ৰাধিকৰণ কিন্তু নহ'ল সেই বিষয়ে আমি পোনপটীয়াকৈ জানিম কি ক'ব আপোনাৰ বিদ্যালয় কোনখন আৰু আপোনালোকৰ অসন্তুষ্টি ক'ত হয় মোৰ বিদ্যালয়খন অভয়পুখুৰী হাইস্কুল এই বিদ্যালয়খনে বিভাগীয়ভাৱে 2006 চনত দশম মান শ্ৰেণী স্বীকৃতি লাভ কৰিছিল আৰু সেই অনুসৰি আমি যোৱা 17 চনৰ পৰা আমি আইনখন হোৱাৰ পৰা আমি প্ৰাধিকৰণৰ কাৰণে আবেদন কৰিছোঁ আৰু শেষত আইনখন সংশোধন কৰি 2018 চনত নাইন পাৰ্মিশ্যনৰ ওপৰত বেছ কৰি বিদ্যালয়সমূহ পাৰীক্ষণ কৰাৰ কাৰণে সিদ্ধান্ত লৈছিল সেই অনুসৰি আমি আবেদন কৰিছোঁ সেইমতে আমাৰ বিদ্যালয়সমূহৰ যি ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু যি ছাত্ৰ ছাত্ৰীৰ মেট্ৰিক পৰীক্ষাৰ যি ফলাফল এইসমূহ চৰকাৰে বিচৰা অনুসৰি আমাৰ ঠিকে থাকে আছে অৰ্থাৎ চৰকাৰে 30% বিচাৰিছে তাতকৈ আমাৰ বহুত ওপৰত আছে পাৰ্চেণ্টেজ এনৰোলমেণ্ট 25টা বিচাৰিছে দশম শ্ৰেণী তাতকৈ আমাৰ বহুত বেছি আছে তথাপিও আমাৰ এই বিদ্যালয়সমূহ পাৰীক্ষণ হৈ ওলাই নাহিল কিন্তু আমি যোৱাকালি ওলোৱা তালিকাত আমি দেখিবলৈ পাইছোঁ যে আমাৰ পিছৰ আমাতকৈ পিছত হোৱা স্বীকৃতি পোৱা বিদ্যালয় এখন ওলাই আহিছে সেইখন কাৱাৰাঙা হাইস্কুল আৰু দৰঙত একমাত্ৰ সেইখন স্কুলেই ওলাই আহিছে আমি 14খন স্কুলে যদিও আবেদন কৰিছিলোঁ মাত্ৰ এখন স্কুলে ওলাই আহিছে আৰু সেইখনৰ লগত তুলনা কৰিলে দেখিবলৈ পাওঁ বিশেষকৈ মোৰ বিদ্যালয়খনৰ ক্ষেত্ৰত মই দেখিবলৈ পাওঁ যে তেখেততকৈ মই নৱম শ্ৰেণীৰ অনুমতি মোৰ আগত দশম শ্ৰেণীৰ স্বীকৃতি মোৰ আগত তেখেতৰ তুলনাত এনৰোলমেণ্ট মোৰো ভাল তেখেতৰো ভাল ৰিজাল্ট তেখেতৰো ভাল মোৰো ভাল তথাপিও কিন্তু মোৰ বিদ্যালয়খন অহা নাই ঠিক তেনেধৰণেই মোৰ বিদ্যালয়খনৰ নিচিনাকৈয়ে আমাৰ এই যি বিদ্যালয়কেইখন এই 14খন বিদ্যালয়ৰ বাকীকেইখন বিদ্যালয় এইধৰণে ৰৈ গৈছে যাৰ ফলত আজি আমি মানে চূড়ান্ত হতাশাৰ আমি ভুগিছোঁ কাৰণ এই হতাশা আমি কেনেকৈ আপোনালোকক বুজাম আমি বুজাব নোৱাৰোঁ আৰু এটা কথা উল্লেখনীয় যে আমাৰ এই বিদ্যালয়সমূহৰ নাম 2014 চনতো প্ৰাদেশিকৰণৰ বাবে উপযুক্ত বুলি নেটত ঘোষণা কৰিছিল এই বৈষম্য কিহৰ কাৰণে হোৱা বুলি ভাবে আমি এই মুহূৰ্তলৈকে এই বৈষম্যটো কিহৰ কাৰণে হৈছে আমি সঠিক ধৰিব পৰা নাই আমি হয়তো এনেকুৱা ধাৰণা হৈছে যে বিভাগীয় কাম কাজৰ কাম কাজ কৰোঁতে হয়তো কিবা ভুলক্ৰমে বা কিবা খুটি নীতিক্ৰমে হয়তো আমাৰ বিদ্যালয়ৰ তথ্যসমূহ হয়তো নোচোৱাকৈ থাকিল নেকি সেইবাবে আমি বাৰে বাৰে আমি চৰকাৰক বিভাগীয় কৰ্তৃপক্ষৰ বিষয়াসকলক আমি কাটৰে আমি অনুৰোধ জনাইছোঁ তেখেতসকলে আমাৰ এই বিদ্যালয়সমূহৰ যি নথি পত্ৰ আমি যি তথ্য তেখেতসকলৰ ওচৰত আমি আমি জমা দিছোঁ এই তথ্যসমূহ পুনৰবাৰ পৰীক্ষণ কৰি হ'লেও আমাৰ এই উপযুক্ত বিদ্যালয়খিনিক পাৰীক্ষীকৰণৰ তালিকালৈ আনিব লাগে এয়াই আমাৰ তেওঁলোকৰ ওচৰত অনুৰোধ নহ'লে আমাৰ যি আমি শেষ এটা ভৰসা কৰি আছিলোঁ যে এইবাৰ পাৰীক্ষীকৰণত আমাৰ বিদ্যালয়বিলাক পাৰীক্ষীকৰণ হৈ আহিব যিহেতুকে আমাৰ বিদ্যালয়সমূহ উপযুক্ত বিদ্যালয় সেই আশাকণো হেৰাই যোৱাৰ পিছত আমি সঁচাকৈয়ে এতিয়া আমাৰ মানে ভোক পিয়া টোপনি এনেকুৱা এই আটাইবোৰ আমাৰ হেৰাই যোৱাৰ নিচিনা অৱস্থা হৈছে পৰিয়ালত অশান্তিয়ে দেখা দিছে নিজে বহু অশান্তি আৰু কিবাকিবি মনত ভাৱনা লৈ আমি আজি আমি ইয়ালৈ আহিছোঁ আমাৰ বিভাগীয় আমাৰ অপ্ৰাদেশিক আচলতে প্ৰাধিকৰণ নোহোৱাকৈ বহু শিক্ষক ইতিমধ্যে অৱসৰ লৈছে নেকি আপোনাৰ হয় ইতিমধ্যে অৱসৰ লৈছে মোৰ বিদ্যালয়ৰ পৰা যদিও অৱসৰ লোৱা নাই এতিয়া ময়ে অৱসৰ ল'ব লাগিব কম দিনৰ ভিতৰত আৰু 5-7 বছৰমান কিবা সময় আছে আৰু মোৰ নিচিনাকৈ মোৰ বিদ্যালয়খনত আৰু 3গৰাকীমান শিক্ষকে আৰু 2-3 বছৰৰ ভিতৰত অৱসৰ ল'বলগীয়া অৱস্থা হ'ব গতিকে প্ৰায়বোৰ বিদ্যালয়ৰ এনেকুৱা অৱস্থা এনেকুৱা দুখ লগা অৱস্থা আপোনাৰ কোনখন বিদ্যালয় মোৰ দৰংজ্যোতি হাইস্কুল মঙলদৈৰ পৰা 5 কিলোমিটাৰ পশ্চিমে মোৰ স্কুলখন আৰু মই তাৰে হেডমাষ্টৰ মোৰ নাম শ্ৰী হেমন্ত কুমাৰ দাস কেতিয়া আপোনাৰ মোৰ স্কুলখন 2004 চনত সেৱাৰ পৰা স্বীকৃতি পাইছিলে আৰু ইতিমধ্যে 2013 চনত স্কুল হোৱাৰ পিছত আমাৰ 2014 চনত আমাৰ স্কুলখনো নেটত আহিছিল পাৰীকৰণৰ লিষ্টত নেটত আহিছিল কিন্তু চৰকাৰৰ খোৱা কামৰ কাৰণে তেতিয়া স্কুলবিলাক আকৌ মানে হৈ নুঠিল আৰু যিয়েই নহওক তাৰপিছত আমাৰ এতিয়া কেনেকুৱা অনুভৱ হৈছে যে আপোনাৰ বিদ্যালয়খন পাৰীকৃত তালিকাত নাম নাহিল এতিয়া অন্য একো নাই স্কুলখন চলাব নোৱাৰিম কাৰণ শিক্ষকসকলৰ বয়স নাই আৰু তেওঁলোকে এতিয়া স্কুল মই কেনেকৈ চলাম শিক্ষকবিলাক স্কুলত নাহিব ল'ৰা ছোৱালীৰ ভৱিষ্যতটো অন্ধকাৰ হ'ব আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত অন্ধকাৰ হ'ব আৰু স্কুলত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰ হ'ব কাৰণ আমাৰ শিক্ষকে আৰু ক্লাছ নকৰিব আৰু যদি পাৰীকৰণ নহয় তেতিয়াহ'লে এই যিখিনি 9-10ৰ যিখিনি ষ্টুডেণ্ট আছে সেই স্কুলখিনি ষ্টুডেণ্টখিনি দায়িত্ব কোনে ল'ব আমি ক'ব নোৱাৰোঁ আমি পাৰীকৰণ নহ'লে আমি আৰু আমাৰ স্কুল শিক্ষকসকলে স্কুল নকৰে যিটো যিখিনি নৰ্মছ লাগে
সরকারি নর্ম সেখানে আপনার আছে না এখানে মোর মাটি এগারো বিঘা লাগে এগারো বিঘা আছে এনরোলমেন্ট সুন্দর এনরোলমেন্ট আছে প্রত্যেক বছর আর মোর স্কুলত প্রত্যেক বছর কন্টিনিউয়াসলি ডিস্টিংশন স্টার ডিস্টিংশন পাই আছে যে এই বলিও স্টার ডিস্টিংশন পাইছে স্টার পাইছে স্টার মার্ক পাইছে তেনেকুৱা ধৰণৰ আমাৰ শিক্ষকসকলে ব্যৱস্থা কৰিছে শিক্ষকসকলে পঢ়ুৱাইছে কিন্তু তেনেস্থলতো সেইসকল শিক্ষকৰ এতিয়া অন্য চাকৰি কৰিবলৈ কোনো বয়স নাই মোৰতো নাইয়ে একেবাৰে মোৰ ল'ৰা ছোৱালী ডাঙৰ হৈছে ল'ৰা ছোৱালী এই ছোৱালী বিয়া দিবলগীয়া হ'ব আৰু মোৰ চাকৰি আৰু দুই তিনি বছৰ আছে তাৰপিছত মোৰো চাকৰিকাল নাই গতিকে আমাৰ অৱস্থা পৰিয়াল পোহাৰ কাৰণে যিটো অৱস্থা হৈছে সেইটো আমি ভাবিব নোৱাৰা অৱস্থা কালিৰ পৰা আমাৰ খোৱা লোৱা ভাত পানী নাই আৰু এতিয়া আমি অন্য কামো কৰিব নোৱাৰোঁ আপুনি বিশেষকৈ শিক্ষামন্ত্ৰীক বা চৰকাৰক কি আহ্বান কৰিব আমি আহ্বান কৰিছোঁ যে যিকোনো কাৰণৰ বিনিময়ত এই স্কুলখিনি যিখিনি স্কুল আছে মই কোৱা নাই যে দৰঙৰ এই নখন স্কুল বুলি কোৱা নাই অসমৰ যিখিনি স্কুল ইতিমধ্যে স্বীকৃতি দিছে এবাৰ পৰা স্বীকৃতি পাইছে চৰকাৰে এইখন চৰকাৰে স্বীকৃতি পাইছে চৰকাৰে স্বীকৃতি দিছে সেই স্কুলখিনি কৰি পাৰদৰ্শীকৰণ কৰি তাৰপিছত বাকী স্কুলৰ এই ভেঞ্চাৰ স্কুলৰ সমস্যাটো দূৰ কৰিব লাগে বাইদেউ অকণমান আগুৱাই হ'ব আপোনাৰ কোনখন বিদ্যালয় হয় কেতিয়া আপোনালোকৰ 2004 ৰিকগনাইজ আৰু আমাৰ 98ৰ আমাৰ পাৰ্মিশ্যন পাইছে আপোনালোকৰ ফলাফল কেনেকুৱা আমাৰ ভাল 14-15 ফলাফল ভাল আমাৰ 100% আছে বাকী 30 ওপৰত আছে তালিকাত যে নাম নাহিল এইবাৰ আপোনাৰ কেনেকুৱা লাগিছে এতিয়া সেইটো মানে মই নিজে মই বুজাই ক'ব নোৱাৰোঁ সেইটো কথা মই বিয়াত মই আবেগী হৈছোঁ মোৰ মা ঢুকোৱাৰ বেছি নোহোৱা নাই মই বহুত আবেগী হৈছোঁ মই ভাবিছিলোঁ আহিব বুলি কিন্তু নাহিল আজি মা ঢুকোৱা মাত্ৰ মোৰ 20 দিন হৈছে মই ক'ব নোৱাৰোঁ ভাষা নাই মোৰ ক'বৰ কাৰণে আপুনি কেতিয়াৰ পৰা শিক্ষকতা কৰি আছে অসমৰ শিক্ষামন্ত্ৰীগৰাকীক আপুনি কি আহ্বান কৰিব মই কৈ দিওঁ মই আহ্বান কৰোঁ তেওঁ যাতে এনেকুৱা নকৰক আৰু আমাক আমাৰ এইটোৱে কৰোঁ তেওঁ যাতে আমাৰ স্কুল কৰি দিয়ক কিবা কাৰণ বহুত হৈ যাব পাৰে তেওঁ যাতে স্কুল কৰি দিয়ে আৰ্থিক দিশত কেনেকুৱা আপোনাৰ বহুত জুৰুলা হৈছে চাগে বহুত জুৰুলা বহু কৈতো ভাইটোৰ কাৰণে বুজাই ক'ব নোৱাৰোঁ বুজাই ক'ব নোৱাৰোঁ আমি বিপিএল কাৰ্ড থকা মানুহ আমি বিপিএলৰ এয়া হৈছে অপৰাধী শিক্ষকসকলৰ মৰ্ম বেদনা আচলতে তেখেতসকলে চকু পানী টুকি টুকি কৈছে যে শিক্ষামন্ত্ৰীক আহ্বান কৰিছে তেখেতসকলৰ যি বিদ্যালয় অশেষ কষ্টৰ যিহেতু তেখেতসকলে চলাই আছে এই বিদ্যালয়সমূহ গতিকে তেখেতসকলৰ বিদ্যালয়সমূহকো কিন্তু প্ৰাধান্য কৰক।